Hello student, last video তোমালোকক বহুপদৰ বেসিক কনসেপ্ট আৰু বহুপদৰ মাত্ৰা বা বহুপদৰ পদবিলাক কেনেকৈ ভাগ কৰা এইবিলাক বস্তু শিকাইছিলো। সো এইটো ভিডিঅ'ত তোমালোকক কি শিকাম যেন বহুপদৰ শূন্যটো মানে কেনেকৈ মানে বহুপদৰ শূন্য নিৰ্ণয় কৰিব পাৰি বা বহুপদৰ শূন্য কাক বোলে এইবিলাক আৰু বহুপদৰ শূন্যৰ মাজৰ সম্পৰ্কবিলাক এইবিলাক বস্তু অলপ শিকাই দিম আৰু বহুপদৰ শূন্যটো মানে গ্ৰাফৰ পৰা কেনেকৈ বহুপদৰ শূন্য আমি নিৰ্ণয় কৰিব পাৰোঁ সেইবিলাক বস্তু অলপ শিকাম। এতিয়া চোৱা বহুপদৰ শূন্য মানে কি, বহুপদৰ শূন্য মানে কেনেকৈ ওলায়। যদি বহুপদটো ৰৈখিক বহুপদ হয় তেনেহ'লে কি সেইটো শূন্য তোমাৰ এটাই ওলাব, মানে কি সেইটোৰ ৰেজাল্ট মানে এটা বহুপদৰ ৰেজাল্ট যোনটো পাৰিব, এটা বহুপদৰ মানে এনচাৰ যোনটো ওলাব সেইটো হ'ল বহুপদৰ শূন্য। চ' বহুপদটো যদি ৰৈখিক হয় তেনেহ'লে সেইটোৰ এনচাৰ কি ওলাব, এটাই ওলাব। বহুপদটো যদি দ্বিঘাত হয় তেনেহ'লে সেইটো বহুপদৰ এনচাৰ কি দুটা ওলাব। বহুপদটো যদি ত্ৰিঘাত হয় সেইটো এনচাৰ কি ওলাব, তিনিটা ওলাব বা সেইটো শূন্য তিনিটা হ'ব, মানে যোনকেইটা এনচাৰ ওলাব সেইকেইটা হ'ব বহুপদৰ শূন্য। চ' যেনেকুৱা ধৰা এইটো এটা বহুপদ যদি ধৰা যে x² - 3x - 4 = 0, ধৰা এইটো এটা বহুপদ বা এইটো এটা সমীকৰণ। চ' এইটো সমীকৰণৰ এনচাৰ যেনিবা তোমাৰ কি ওলাল যে -1 আৰু কি 4 ওলাল। তাৰমানে কি x = -1 আৰু 4 এই দুটা ওলাব, মানে কি যেহেতু এইটো বহুপদটো দ্বিঘাত বহুপদ তেনেহ'লে কি দুটা এনচাৰ ওলাব, -1 and 4 দ্বাৰা ওলাল। তেনেহ'লে কি এইটো বহুপদৰ শূন্য কি হ'ব, -1 and 4। এতিয়া দ্বিঘাত বহুপদৰ গ্ৰাফবিলাক কেনেকুৱা হয় জানানে? তোমালোকে পাইছিলা গ্ৰাফবিলাক কি, এনেকুৱা ধৰা এনেকুৱা এটা গ্ৰাফ হ'ল, এইটো ডাইৰেক্ট চিধা এটা হ'ল বা এইটো গ্ৰাফ হ'ল এনেকুৱা এটা হ'ল এনেকুৱা এটা হ'ল। চোৱা তোমালোকে এইটো কাৰ্ভ হৈছে, এইটো কাৰ্ভ হৈছে, এইটো কাৰ্ভ হৈছে, এইটো কাৰ্ভ হৈছে। তোমাৰ কি দ্বিঘাত বহুপদৰ গ্ৰাফ যদি আকৌ তেনেহ'লে সেইবিলাক কি হয় তোমাৰ কাৰ্ভ ছিষ্টেম হয়, সেইবিলাক তোমাৰ চিধা নহয়, সেইবিলাক কি হ'ব বেকা হ'ব, কাৰ্ভ ছিষ্টেম হ'ব। চ' এইবিলাক দ্বিঘাত বহুপদৰ যে গ্ৰাফৰ পৰা আমি বহুপদৰ শূন্য এটা কেনেকৈ ওলাব পাৰিম, মানে শূন্য মানে একজেক্টলি শূন্য ভেলু নহয়, মানে কেইটা শূন্য থাকিব সেইটো আমি কেনেকৈ ওলাব পাৰিম। সেইটো তুমি কেনেকৈ ওলাব পাৰা যে বহুপদটো যদি গ্ৰাফত তোমাৰ কি সেই কাৰ্ভটোৱে ধৰা এইটো এটা কি লেখ, এই লেখটোৱে তোমাৰ কি এইটো x এক্সিছ এইটো y এক্সিছ। চ' এই কাৰ্ভটো যদি x এক্সিছত তোমাৰ যিমানবাৰ কাটিব সেইটো হ'ব বহুপদৰ শূন্য। ধৰা এইটো এটা কাৰ্ভ, এইটো কি এক্সিছত তোমাৰ কেইটা কাটিছে, এটা কাটিছে, দুটা কাটিছে, তিনিটা কাটিছে। চ' এইটো শূন্য কিমানটা থাকিব, তিনিটা থাকিব। ধৰা এইটো এটা কাৰ্ভ, এইটো এক্সিছত কিমানবাৰ কাটিছে, এবাৰ কাটিছে। চ' এইটো কি থাকিব, এটাই শূন্য থাকিব। তেনেকুৱা ইয়াতে তোমালোকে চাব পাৰা এইটো কাৰ্ভ চোৱা, ইয়াতে এটা কাটিছে, চ' এতিয়া শূন্য এটাই হ'ব। এইটো চোৱা দুটা কাটিছে, এটা কাটিছে, এইটো কাটিছে। চ' এইটো বহুপদৰ শূন্য এইটো কি হ'ব, দুটা হ'ব। এইটো চোৱা ইয়াতে কাটিছে, ইয়াতে কাটিছে, ইয়াতে কাটিছে, মানে x এক্সিছত যিমান কাটিব, y এক্সিছত কাটিলে নহ'ব। x এক্সিছত যিমান কাটিব সিমানকেইটা কি হ'ব, শূন্য সিমানকেইটা থাকিব। এনেকুৱা ধৰণৰ কুৱেশ্যনো থাকে, এনেকুৱা উদাহৰণ একত তুমি চাব পাৰা। লেখবোৰ যোৱা প্ৰতিটোৰ pxৰ বহুপদৰ এটা ক্ষেত্ৰত y = pxৰ লেখ, মানে প্ৰতিটো লেখৰ ক্ষেত্ৰত pxৰ শূন্য সংখ্যা উলিওৱা, মানে pxৰ শূন্যৰ সংখ্যা ওলাব যে কিমানকেইটা শূন্য থাকিব। এইটো চোৱা ফাৰ্ষ্টত 1 নম্বৰত আছে যে x এক্সিছত চোৱা এই গ্ৰাফডালে কেইটা বিন্দুত কাটিছে, এটা বিন্দুত কাটিছে। চ' এইটো শূন্যৰ সংখ্যা কি হ'ব, 1 হ'ব। 2 নম্বৰত চোৱা কেইটা বিন্দুত কাটিছে, দুটা বিন্দুত কাটিছে। চ' এইটো শূন্যৰ সংখ্যা 2 হ'ব। আৰু 3 নম্বৰত চোৱা কেইটা বিন্দুত কাটিছে, 1 2 3 তিনিটা বিন্দুত কাটিছে। চ' এইটো শূন্যৰ সংখ্যা 3 হ'ব। এইটো কেইটা বিন্দুত কাটিছে, এটা বিন্দুত কাটিছে, এইটো শূন্যৰ সংখ্যা 1 হ'ব। এইটো এটা বিন্দুত কাটিছে, শূন্যৰ সংখ্যা 1 হ'ব। আকৌ এইটো চোৱা 1 2 3 4 এইটো 4টা বিন্দুত কাটিছে। চ' এইটো শূন্যৰ সংখ্যা কি হ'ব, 4 হ'ব। গতিকে এইখিনি কৰা এটা বস্তু তোমালোকে গম পাব পাৰা যে কি এইটোৰ যিটো বহুপদ হ'ব সেইটো বহুপদ হ'ব ৰৈখিক, এইটো বহুপদ হ'ব দ্বিঘাত বহুপদ, এইটো বহুপদ হ'ব ত্ৰিঘাত বহুপদ, এইটো ৰৈখিক বহুপদ হ'ব, এইটো ৰৈখিক বহুপদ হ'ব। এইটো হ'ল 4টা মানে 4 ঘাত থকা বহুপদ হ'ব এইটো। এইবিলাক তোমালোকে গম পাব পাৰা, মানে কি যিমান ঘাত হ'ব, মানে দ্বিঘাত হ'লে দুটা শূন্য থাকিব, ত্ৰিঘাত হ'লে তিনিটা শূন্য থাকিব, তেনেদৰে তোমালোকে এইবিলাক বুজিব পাৰা। নেক্সট চোৱা অনুশীলনীত তেনেকুৱা ধৰণৰ শূন্য ওলাব দিছে। চ' এইটো ফাৰ্ষ্টত কি এটাতো কাটা নাই, মানে x এক্সিছ y এক্সিছত কাটিলে নহ'ব, x এক্সিছত কাটিব লাগিব। চ' x এক্সিছত এটাও কাটা নাই। চ' এইটো বহুপদৰ এইটো শূন্যৰ সংখ্যা হ'ব 0, মানে এইটো মানে এটা শূন্য নাই, এইটো এটা x এক্সিছত এটা কাটিছে। চ' এইটোৰ শূন্যৰ সংখ্যা 1 হ'ব। এইটো x এক্সিছত চোৱা এটা দুটা তিনিটা বিন্দুত কাটিছে। চ' এইটো শূন্যৰ সংখ্যা হ'ব 3। এইটো x এক্সিছত দুটা বিন্দুত কাটিছে। চ' এটা দুটা এইটো শূন্যৰ সংখ্যা 2 হ'ব। এইটো x এক্সিছত এটা দুটা তিনিটা চাৰিটা বিন্দুত কাটিছে। চ' এইটো শূন্যৰ সংখ্যা কি হ'ব তোমাৰ
4 হ'ব এইটো মানে 4টা মানে শূন্য থাকিব এইটো 1 2 3 তিনিটা বিন্দু কাটিছে সো এইটো শূন্য সংখ্যা 3 হ'ব এতিয়া চাও শূন্য আৰু সহগৰ মাজৰ সম্পৰ্ক শূন্য আৰু সহগৰ মাজৰ সম্পৰ্কটো কি এটাও মই শিকাই যে ওলোৱা শূন্য দুটা যোগ কৰিলে কি হয় তোমাৰ -x ৰ সহগ বাই x স্কয়াৰৰ সহগ হয় আৰু শূন্য দুটা পূৰণ কৰিলে কি হয় তোমাৰ যে ধ্ৰুবক পদটো যোনটো থাকিব যে ধ্ৰুবক পদ বাই x স্কয়াৰৰ সহগ হ'ব যেনেকুৱা এটা ধৰা এটা বহুপদ যে ax স্কয়াৰ প্লাস bx প্লাস c এটা একটা বহুপদ ধৰা তো এইটো বহুপদৰ ধৰা শূন্য কি আছে এইটো বহুপদৰ শূন্য আলফা আছে আৰু ভিটা ধৰা আছে এইটো আমি ধৰি লৈছো যে এইটো বহুপদৰ শূন্য আলফা আৰু ভিটা তেনেহলে এই বহুপদৰ শূন্য আৰু সহগৰ মাজত পাৰ্থক্য কি হ'ব তো এইটো এটা শূন্য এইটো বহুপদ যেটো এটা দ্বিঘাত বহুপদ কি দুটা শূন্য ওলাব তেনেহলে চোৱা শূন্য আৰু সহগৰ মাজত সম্পৰ্ক কেনেকুৱা তেনেহলে এইটো শূন্য আৰু এইটো শূন্য যদি আমি প্লাস কৰি দিওঁ যে আলফা প্লাস ভিটা তো মানে কি শূন্য দুটাৰ সমষ্টি বা শূন্য দুটাৰ যোগফল কি হ'ব তোমাৰ মাইনাস বি মানে কি x ৰ সহগ যে x ৰ সহগ আছে b আছে বাই x স্কয়াৰ সহগ a স্কয়াৰ সহগ কি a আছে a এনেকা আকৌ চোৱা শূন্য দুটাৰ পূৰণ ঘনফল বা পূৰণফল আলফা ইনটু ভিটা মানে কি এনেকা থাকিলে কি এইটো ইনটু বুজাব তাহলে কি হ'ব c মানে ধ্ৰুবক পদটো থাকিব বাই x স্কয়াৰ সহগ মানে x সহগ কি a আছে তেনেহলে কি তো মানে এইটো সূত্ৰ এনেকুৱা হয় যে সূত্ৰটো মই লিখি দি আছো এতে মই লিখি দিছো যে শূন্য দুটাৰ সমষ্টি মানে কি শূন্য দুটাৰ যোগফল কি হ'ব যে -x ৰ সহগ মানে কি -x ৰ সহগ মানে কি মানে এইটো x আছে সো এইটো x ৰ সহগটো কি b তোমাৰ এটা সহগটো বুজাব লাগিব যেনেকুৱা এইটো যে থাকে যে 2x স্কয়াৰ -7 এটা তোমাৰ মানে সহগটো বুজাইছো সহগটো কি এটা চোৱা কি 2x স্কয়াৰ -7x -13 y to the power 4 minus y লিখিছো সো কি এটো যদি কোৱা হয় তোমাৰ x ৰ সহগ কি x ৰ সহগ চোৱা এটো হল x তোমাৰ ফাৰ্স্টত x টো চাবলৈ ক'ত x আছে এটো x x ৰ সহগ কি আছে মানে x ৰ লগত যোনটো মানে কি x ৰ আগত যোনটো থাকিব হেটো হ'ব সহগ যে x ৰ সহগ কি 7 আছে কিন্তু এটো 7 নহয় -7 বুলি ক'ব লাগিব মানে প্লাস থাকিলে এটো প্লাস বুলি কৈ দিব নালাগিব নিদিলেও হ'ব কিন্তু মাইনাস থাকিলে কি হ'ব তো মাইনাসটো কৈ দিব লাগিব এটো যদি কোৱা হয় x ৰ সহগ কি যে -7 এটা যদি কোৱা হয় x স্কয়াৰ সহগ কি তেনেহলে কি ক'ব লাগিব 2 ক'ব লাগিব এটা যদি কোৱা হয় y ৰ সহগ কি এটা সব y y আগতে একো নাই একো না থাকিলে কি আছে এটা 1 এটা আছে সো y ৰ সহগ কি হ'ব 1 যদি কোৱা হয় y টু দি পাৱাৰ 4 ৰ সহগ কি তেনে হ'ব -13 এইটো যেনেকুৱা -13 এইটো সো এনে ইয়াতে এতিয়া বুজিব পাৰিবা -x ৰ সহগ চোৱা এটা মানে কি x ৰ এটা সহগ চোৱা x ৰ সহগ আছে b তেনে মানে কি b ৰ আগত এটা মাইনাস আহি যাব মানে মাইনাসটো আছে এইটো হল ফৰ্মুলাৰ মাইনাস সো x ৰ সহগটো লিখি দিয়া তাৰ আগত এটা মাইনাস চিন দিলেই হৈ যাব আৰু x স্কয়াৰৰ সহগ কি ইয়াতে তোমাৰ x স্কয়াৰ আছে সো x ৰ সহগ কি আছে a আছে এতিয়া যেটো এইটো যে লিখিছিলো কি লিখিব পাৰা তেনেহলে -b/a বুলি লিখিব পাৰা এটা ধ্ৰুবক পদ মানে কি যোনটো তোমাৰ ধ্ৰুবক সংখ্যাটো থাকিব তাৰ কোনো সহগ যেটো চলক নাই হেটো হ'ব ধ্ৰুবক পদ কি আছে c আছে তো এটো c লিখা তারপরে ধ্ৰুবক পদ ডিভাইডেড বাই কি আছে x স্কয়াৰ সহগ এইটো তেনেহলে কি x ৰ সহগ কি আছে a আছে তেনেহলে c/a এইটো এটা বহুপদ লৈছো যে 3x স্কয়াৰ প্লাস 5x minus 2 তো এইটো বহুপদ এতে কি ওলাব লাগিব শূন্য এটা ওলাব লাগিব শূন্য এটা ওলাই কেনে তেতিয়া শূন্য আৰু সহগৰ মাজত সম্পৰ্ক দেখাব লাগিব সো শূন্যটো আমি কেনেকৈ ওলাব পাৰি ইয়াতে আমি উৎপাদক বিশ্লেষণ পদ্ধতিৰে শূন্য ওলাম কিন্তু আমি তিনিটা নিয়মত শূন্য ওলাব পাৰি বাকি দুটা নিয়ম আমি দ্বিঘাত সমীকৰণ কৰিবলৈ পাম সো ইয়াতে শূন্য কেনেকৈ ওলাব পাৰি উৎপাদক বিশ্লেষণত শূন্য ওলাবৰ কাৰণে কি কৰিব লাগিব তোমাৰ মাজৰটো ভাঙিব লাগিব ফাৰ্স্টটো আৰু লাষ্টটো সেম থাকিব ফাৰ্স্টটো আৰু লাষ্টটো কথা নহয় যে x স্কয়াৰৰ সহগ আৰু ধ্ৰুবক পদটো সেম থাকিব আৰু x ৰ সহগটো তোমাৰ কি কৰিব ভাঙিব লাগিব তো এইটো এনেকৈ ভাঙিব লাগিব যে x স্কয়াৰৰ সহগ আৰু কি ধ্ৰুবক পদটো পূৰণ কৰি যিমান হ'ব মাজৰটো x ৰ সহগটো ভাঙি কেনে এনেকা হ'ব লাগিব যে এই দুটা পূৰণফলৰ সমান হ'ব লাগিব মানে কি ইয়াতে 3 আছে আৰু -2 আছে 3 আৰু -2 পূৰণ কৰিলে -6 হ'ব সো এইটো মাজত এনেকৈ ভাঙিব লাগিব যাতে কি এই দুটা পূৰণ কৰি -6 হৈ যাব আৰু প্লাস মাইনাস কৰি এই 5x হৈ হ'ব লাগিব সোৱা কৰিলে গম পাবা এতিয়া 3x স্কয়াৰ ফাৰ্স্টটো সেম থাকিব মানে x স্কয়াৰৰ সহগটো সেম থাকিব তাৰ পিছত এইটো কেনেকৈ ভাঙিবা এইটো তুমি 6 প্লাস 6 minus x 6x minus x ললে 6x minus x যদি লোৱা
6x minus x মানে কি 6 minus 1 তো 6 minus 1 ইনটু করলে কি হবে -6 হয়ে যাব এটা একটু ইনটু করে যে 3 minus 2 ইনটু করলে কি হবে -6 হয়ে যাব তো সমান হয়ে গেল 6x এর পৰা -x করলে কি হবে 5 হয়ে যাব এটা 2 এটা কমন লওয়া 3x কমন লওয়া পারা 2x হবে সরি x হবে প্লাসত কি থাকিব 2 থাকিব এটা মাইনাস চিহ্নটো মাইনাস চিহ্ন যায় এইটো চোৱা একো মিল নাই কাৰণে তেতিয়া 1 ল'ব পাৰা x plus 2 এটা এই 3x আৰু -1 এই বাহিৰত খিনি এটা ব্ৰেকেটৰ ভিতৰত লোৱা মানে এটা বস্তু লোৱা x - 1 আৰু দুটা ব্ৰেকেটত চোৱা সেম আছে সো সেম হোৱাখিনি এটা লোৱা 2 এটা তুমি কেনেকৈ লিখিব পাৰা 3x - 1 = 0 বুলি ল'ব পাৰা এতে ইয়াৰ পৰা x মান ওলাব লাগিব 1 x = কি হ'ব 1/3 এটা তুমি অর বুলি লিখিব পাৰা এটো ইমানখিনি কৰিম যে x + 2 = কি 0 x = -2 এটা শূন্যৰ সহগমা সম্পৰ্ক আমি দেখাম যে শূন্যৰ সহগমা সম্পৰ্কটো কি যে শূন্য দুটা সমষ্টি বা শূন্য দুটা যোগফল এটা চাও শূন্য দুটা সমষ্টি কি হ'ব শূন্য দুটা সমষ্টি মানে কি শূন্য দুটা যোগফল তো 1/3 আছে প্লাস -2 এইটো কৰি দিয়া লসাগু কি হ'ব তো 3 হ'ব তো ওপৰটোতে সেম থাকিব তাৰপিছত এইটো প্লাস মাইনাস আহি যাব এতে তলত একো নাই মানে কি 1 আছে 1 টো এটো লগত ডিভাইড কৰা তেনেহলে কি হৈ যাব 3 হৈ যাব आंसरটো তো 3 টো এটো লগত ইনটু কৰি দিয়া তো 6 হৈ যাব 6 দেখি যাব -5 হৈ যাব -5/3 এটা চোৱা তে শূন্যটা সমষ্টি কি আহিল যে -5/3 তে হক কি আছিল 5 আছিল হকটো চোৱা এটা কি x ৰ হক কি আছিল 5 আছিল এটা কি আছে -5 আছে আমি সূত্ৰমতে কি পাইছিলো যে শূন্যটা সমষ্টি -x ৰ হক বাই x² হক তো -x ৰ হক আহিছে এতিয়া মাইনাস হক তাৰপিছত শূন্যটা গুণফল শূন্যটা গুণফল বা শূন্যটা পূৰণফল বুলি লিখিব পাৰা তো শূন্যটা গুণফল কি হ'ব 1/3 into -2 তো কৰি দিয়া কি হ'ব -2/3 -2/3 এতে চোৱা হয় নেকি তাৰ মানে কি শূন্যটা গুণফল কি আছিল আমাৰ যে ধ্ৰুবক পদ বাই x² হওক ধ্ৰুবক পদ কি আছে তে -2 আছে ধ্ৰুবক পদটো -2 আছে আমি এতে -2 পাই গৈছো আৰু x² হওক কি আছিল 3 আছিল আমি এতে কি 3 পাই গৈছো এটা হৈ গ'ল এতে তুমি লিখি দিলে হৈ গ'ল যে ধ্ৰুবক বাই 3 কি x² হওক x² হওক এনেকৈ লিখিলে হৈ গ'ল এটা তুমি কি ব্ৰেকেট কৰি দিব পাৰা যেহেতু মাইনাসটো কি মাইনাসটো তোমাৰ ফৰ্মুলাৰ হয় সেইকাৰণে কি x হওকটো 5 পাইছিলো সো 5 এনেকৈ ইমানখিনি কৰিলে হৈ যাব নেক্সট তোমালোকে ট্ৰাই কৰিবা আৰু বুজি নাপালে মোক কমেন্ট কৰি সুধিবা যে আৰু কিবা ডাউট থাকিলে কমেন্টত সুধিব পাৰা তোমালোকে আৰু এটা কথা কৈ ৰাখো এইবিলাক যে ইমানখিনি লিখোতে তোমাৰ কি বহুত ডাঙৰ হৈ যায় সো এইটো তোমালোকে কেনেকৈ লিখিব পাৰা -b/a বুলি লিখিব পাৰা আৰু এইটো কি লিখিব পাৰা c/a বুলি লিখিব পাৰা তাৰ কাৰণ এই বহুপদ যে থাকে বহুপদটো আমাৰ ফৰ্মেশনটো কেনেকৈ লিখিব পাৰো বহুপদৰ ফৰ্মেশন ax² + bx + c এনেকুৱা ফৰ্মেশনটো লিখিব পাৰো সো এইটো ফৰ্মেশনৰ পৰা চোৱা এর মানটো কি x² হওক b মানটো কি x ৰ হওক আৰু c মানটো ধ্ৰুবক পদ সেই কাৰণে এইবিলাক এনেকৈ লিখিব পাৰো সো আজি ভিডিঅ'ত ইমানখিনি নেক্সট ভিডিঅ'টোত উদাহৰণ আৰু বাকি অংকবিলাক কৰিম আৰু তোমালোকে ভিডিঅ' মানে ফাৰ্ষ্টৰ পৰা চাই যাবা বহুতৰ ফাৰ্ষ্টৰ পৰা যিমানখিনি শিকাই আছিলো সেইবিলাক ভিডিঅ'বিলাক চাই যাবা তেনেহ'লে মানে বেছিক কনচেপ্টখিনি বুজি পালেহে তোমালোকে এইবিলাক কৰিব পাৰিবা ওকে থ্যাংক ইউ